হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম অসম চৰকাৰৰ আণ্ডাৰত তিনিটা নতুন ছাৰ্ভিচ কেডাৰ্ছ গঠন হৈছে। তো তাৰে ওপৰতে তো অলৰেডি এটাৰ কম্বাইন কম্পিটিভ এক্সামিনেশ্যনৰ থ্ৰুৱেদি অলৰেডি এক্সামিনেশ্যনৰ প্ৰচেছটো চলি আছে, বাকী দুটাৰ এডভাৰটাইজমেণ্ট ওলাইছে। তো সেই নতুন ছাৰ্ভিচ কেডাৰ্ছ টোটেল তিনিটা ওলাইছে। তো সেইকেইটা ডিপাৰ্টমেণ্ট অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছৰ আণ্ডাৰত আছে। তো ডিপাৰ্টমেণ্ট অফ হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছত আগতে সাধাৰণতে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ কেটেগৰিছৰ ভেকেঞ্চিজ দেখা পোৱা যায়। এইবাৰ মেবি আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টতো আছে হয়তো কিছুমান ভেকেঞ্চিজ। তো এনেই এইকেইটা ক্লাছ ওৱান ভেকেঞ্চি হয় যোনকেইটা মই ক'বলৈ গৈ আছোঁ। তো আপোনালোকে যদি মন কৰিছে, আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ বুলি এটা এইবাৰ ছাৰ্ভিচ আছিলে এ পি এছ চিৰ কম্বাইণ্ড কম্পিটিটিভ এক্সামিনেশ্যনৰ আণ্ডাৰত, যোনটোৰ মেইনছ হ'বলৈ গৈ আছে জুলাইত। তো সেইটো একচুৱেলি কমপ্লিটলি এডমিনিষ্ট্ৰেটিভ পোষ্ট হয়। তো সেইটো এটা ক্লাছ ওৱান গ্ৰেড টু কেটেগৰী এডমিনিষ্ট্ৰেটিভ পোষ্ট হয়। তাতে এক্সিকিউটিভ অফিচাৰ ভেকেঞ্চি ওলাইছে। তো আপোনালোকে আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচৰ অলৰেডি মানে যোনটো ৰিক্ৰুটমেণ্ট প্ৰচেছ হয় সেইটো এ পি এছ চি কম্বাইণ্ড কম্পিটিভ এক্সামিনেশ্যনৰ থ্ৰুৱেদি কৰিছে। তাৰ কাৰণ সেইটো এটা জেনেৰেলাইজ পোষ্ট হয়, সকলোৱে এপ্লাই কৰিব পাৰিব, আৰ্টছ ছায়েন্স কমাৰ্চ ইঞ্জিনিয়াৰিং ল' গ্ৰেজুৱেট যিকোনো বেকগ্ৰাউণ্ডৰ। তো সেইটো কাৰণে তাতে কম্বাইণ্ড কম্পিটিভ এক্সামিনেশ্যনৰ আণ্ডাৰত দিছে আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচটো। তাতে আপোনালোকে এক্সিকিউটিভ অফিচাৰৰ পোষ্টটো পোৱা যায় ক্লাছ ওৱান। তাৰপিছত আহি গ'ল আছাম আৰ্বান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ, ঠিক আছে। তো এইটোৰ অলৰেডি এডভাৰটাইজমেণ্ট ৰিলিজ হৈছে, অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব। তো আছাম আৰ্বান ইঞ্জিনিয়াৰিং ছাৰ্ভিচত যোনটো পোষ্ট ওলাইছে সেইটো চিভিল ইঞ্জিনিয়াৰৰ কাৰণে, আৰ্বান টেকনিকেল অফিচাৰ। আৰু লগতে তাৰপিছত ওলালে আছাম আৰ্বান ফাইনেন্সিয়েল ছাৰ্ভিচ। তো এইটো এটা নতুন, এইটোও এটা নতুন ছাৰ্ভিচ কেডাৰ। তো এইটো ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰৰ ওপৰত, এইটোত খালি কমাৰ্চৰ ষ্টুডেণ্ট বিচাৰিছে, বিকম বিচাৰিছে আৰু মষ্ট প্ৰবেবলি চাৰ্টাৰ্ড একাউণ্টেণ্টছ হ'লে মানে ভাল হয় বুলি তাতে দিয়া আছিলে এডভাৰটাইজমেণ্টখনত। প্ৰিফাৰেঞ্চ বেছি পাব বুলি দিয়া আছিলে, তথাপিতো জেনেৰেলি বিকমখিনিৰ কাৰণে এইটো ছাৰ্ভিচ কেডাৰ হয়। আৰু লগতে বাকী যোনটো আছাম আৰ্বান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ সেইটো চিভিল ইঞ্জিনিয়াৰিং বি টেক বি ই ইন চিভিল ইঞ্জিনিয়াৰিঙৰ কাৰণে এই কেডাৰটো হয় আৰ্বান টেকনিকেল অফিচাৰৰ। তো বেছিকেলি টোটেল তিনিটা ছাৰ্ভিচ কেডাৰ, আৰু এই তিনিটা ছাৰ্ভিচ কেডাৰ আৰু এটা কমন হ'ল যে আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচৰ যোনটো কেডাৰ আছিলে সেইটো যিহেতু অলৰেডি এ পি এছ চি কম্বাইণ্ড কম্পিটিভ এক্সামিনেশ্যনৰ আণ্ডাৰত আনিলে, তো সেইটোতো 103 মানে 103টা পোষ্ট আছিলে। আছাম আৰ্বান ইঞ্জিনিয়াৰিং ছাৰ্ভিচতো 103টা পোষ্ট আৰু আছাম আৰ্বান ফাইনেন্সিয়েল ছাৰ্ভিচতো 103টা পোষ্ট। তো তিনিটাতে কমন 103টা পোষ্ট ক্ৰিয়েট কৰা হৈছে। এই তিনিটাই নতুন ছাৰ্ভিচ কেডাৰ্ছ হয় আছাম গভৰ্ণমেণ্টৰ ওপৰত। তো 103টা ভেকেঞ্চি আছে। তো ইয়াৰ বাহিৰেও আৰু কিবা ছাৰ্ভিচ কেডাৰ এই পাৰ্টিকুলাৰ ছাৰ্ভিচৰ ফালৰ পৰা আছাম আৰ্বান ছাৰ্ভিচৰ, আৰু যদি কিবা নতুন কেডাৰ গঠন কৰে গম নাপাওঁ, কিন্তু এজ অফ নাও এই তিনিটা কেডাৰে আছে, আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ, আছাম আৰ্বান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ আৰু আছাম আৰ্বান ফাইনেন্সিয়েল ছাৰ্ভিচ। তো বৰ্তমান এই তিনিটা আছে, তিনিটাতে কমন হ'ল যে 103টা পোষ্ট আছে। আৰু লগতে এক্সাম পেটাৰ্ণটো এতিয়াতো প্ৰথমটোতো গম পালোঁ, আছাম আৰ্বান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচত এ পি এছ চি কম্বাইণ্ড কম্পিটিভ এক্সামিনেশ্যন থ্ৰুৱেদি পাতিব, বাকী আছাম আৰ্বান ইঞ্জিনিয়াৰিং ছাৰ্ভিচৰ যোনটো এক্সাম পেটাৰ্ণ সেইটো এতিয়ালৈকে এ পি এছ চি কোৱা নাই। যদিও কোৱা নাই, কিন্তু এইটো চিভিল ইঞ্জিনিয়াৰিঙৰ যোনটো এক্সাম পেটাৰ্ণ থাকে, আগতে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ যোনটো এ পি এছ চি লয়, তাতে যোনটো এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল পি ডাব্লিউ ডি বা তেনেকুৱা কিবা ডিপাৰ্টমেণ্টৰ যেতিয়া লয় তেতিয়া যোনটো এক্সাম পেটাৰ্ণ আছিলে মেবি সেইটোৱে ফ'ল' কৰিব, কিন্তু অলপ অলপ ইফাল ইফাল হ'ব। এতিয়ালৈকে বৰ্তমান এ পি এছ চি অফিচিয়েলি একো জনোৱা নাই এক্সাম পেটাৰ্ণ বা চিলেবাছ। তো স্ক্ৰীনিং টেষ্ট হ'ব পাৰে, যদি কেণ্ডিডেটছ বেছি হয় তেতিয়াহ'লে তেওঁলোকে এটা মেইনছ পৰীক্ষা অনুষ্ঠিত কৰিব পাৰে, আৰু লগতে ভাইভা পাৰ্চনেল ইণ্টাৰভিউ থাকিব, তাতে এডভাৰটাইজমেণ্টটো মেনশ্যন আছিলে। তাৰপিছত যোনটো আছাম আৰ্বান ফাইনেন্সিয়েল ছাৰ্ভিচ সেইটোত যিহেতু কমাৰ্চৰ ষ্টুডেণ্ট বিচাৰিছে, তো সেইটোৰো এক্সাম পেটাৰ্ণ এতিয়ালৈকে ইয়াতে কোনো মেনশ্যন নাই এক্সাম পেটাৰ্ণৰ ওপৰত, তো কেনেকুৱা ধৰণৰ এক্সাম পেটাৰ্ণ হ'ব। তো মষ্ট প্ৰবেবলি এইটো যিহেতু এটা স্পেচিয়েলাইজ ছাৰ্ভিচ হয়, তো সেইটো কাৰণে আপোনালোকে এক্সাম পেটাৰ্ণত এজ অফ নাও মানে এটা স্ক্ৰীনিং টেষ্ট হ'ব পাৰে, অ'এমআৰ বেছ। তাৰপিছত যদি কেণ্ডিডেট যদি বেছি থাকে, যিহেতু কেণ্ডিডেট যিমানে বেছি হ'ব কম্পিটিশ্যন যিমানে বেছি হ'ব, ফিল্টাৰ কৰিবৰ কাৰণে যোনখিনি মানে যদি ফিল্টাৰ কৰিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে আৰু এটা নেক্সট ফেজ পাতি দিব পাৰে ৰিটেন এটা মেইনছৰ নিচিনা, আৰু তাৰপিছত ভাইভা বা পাৰ্চনেল ইণ্টাৰভিউটো ইয়াতে থাকিব, কাৰণ এইটো ক্লাছ ওৱান গেজেটেড পোষ্ট হয়। তো সেইটো কাৰণে ভাইভা বা পাৰ্চনেল ইণ্টাৰভিউটো এইটো ইম্পৰ্টেণ্ট হয় একৰ্ডিং টু মানে এক্সামিনেশ্যন ৰুলছ। আৰু লগতে চাব গ'লে ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰটো যিহেতু বিকম বিচাৰিছে, তো ইয়াতে এক্সাম পেটাৰ্ণ মানে চিলেবাছটো যোনটো হ'ব লাগে, তো সেইটো মেবি একদম পূৰা ক'ৰ কমাৰ্চৰ চিলেবাছ হ'ব লাগে, লাইক একাউণ্টেঞ্চি থাকিব, একাউণ্টিং, ফাইনেন্স, ষ্টেটিষ্টিক্স, ইকনমিক্স,
তো মেথামেটিক্স তো সেইখিনি বস্তু থাকিব লাগে সিলেবাসত, কিন্তু এজ অফ নাও এতিয়ালৈকে কোনো এ পি এছ চি অফিচিয়েল কোনো তেনেকুৱা চিলেবাছৰ ন'টিফিকেশ্যন দিয়া নাই। তো পৰৱৰ্তী সময়ত এ পি এছ চিয়ে জনাব ইয়াৰ চিলেবাছটো কেনেকুৱা কি। তো এজ অফ নাওতো একো ক'ব পৰা নাযায় কেনেকুৱা ধৰণৰ চিলেবাছ আহিব। তো এনেই মই জাষ্ট আপোনালোকক এটা আইডিয়া দিছোঁ যে যিহেতু এইটো কমাৰ্চৰ হয় তো কমাৰ্চৰ ছাবজেক্টখিনি থাকিব পাৰে, লাইক একাউণ্টিং, ফাইনেন্স, তাৰপিছত থাকিব পাৰে ইকনমিক্স, ষ্টেটিষ্টিক্স, মেথছ, তো সেইখিনি বস্তু থাকিব পাৰে ইয়াতে চিলেবাছত। তো এতিয়ালৈকেতো একো গম পোৱা নাই, তো এ পি এছ চিয়ে চিলেবাছটো কি দিয়ে জানিব লাগিব, আৰু আসাম আৰ্বান ইঞ্জিনিয়াৰিং চাৰ্ভিছৰো চিলেবাছটো এ পি এছ চিয়ে কি দিয়ে সেইটো চাব লাগিব, কাৰণ এডভাৰটাইজমেণ্ট ওলাইছে তেওঁলোকে চিলেবাছো সোনকালে দিব আৰু এক্সাম পেটাৰ্ণৰ চিলেবাছৰ বিষয়ে জনাব। বাকী আসাম আৰ্বান এডমিনিষ্ট্ৰেটিভ চাৰ্ভিছটো এ পি এছ চি কম্বাইন কমিটি এক্সামিনেশ্যনৰ আণ্ডাৰত আহিলে, তো কম্বাইন কমিটি এক্সামিনেশ্যনৰ কেডাৰ্ছবিলাকৰ লগত একেলগে কম্পিট কৰিব পাৰিব সকলোৱে। তো তাতে প্ৰিলিমিনেৰী মেইনছ ভাইবা তিনিটা ষ্টেজ থাকিব। তো এজ অফ নাও ইমানেই ইনফৰ্মেশ্যন আছিলে। তো আপোনালোকে যদিহে কোনোবা এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ তেনেহ'লে এইকেইটাৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈছে, মোৰ মতে আসাম আৰ্বান ফাইনেন্সিয়েল চাৰ্ভিছৰ চাগে আজিৰ পৰাই ষ্টাৰ্ট হৈছে। তো আপোনালোকে এপ্লাই কৰিব পাৰিব কোনোবা এলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ আছে বুলি। আৰু নেক্সট আহিবলগীয়া সময়ত আসাম আৰ্বান চাৰ্ভিছৰ আৰু নতুন কিবা কেডাৰ গঠন হ'বও পাৰে। তো এজ অফ নাওতো এই তিনিটা কেডাৰ নতুনকৈ হৈছে ক্লাছ ওৱানৰ কাৰণে, আৰু এই তিনিটাতে এশ তিনিটা ভেকেঞ্চিজ ইয়াতে ক্ৰিয়েট কৰা হৈছে আৰু ৰিক্ৰুটমেণ্টৰ প্ৰক্ৰিয়া চলি আছে। তো বাকী ইমানেই আছিলে। মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ, ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব। লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ। কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকোঁ। সকলোৱে অল দি বেষ্ট থাকিলে। বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ। ভাৰত মাতা কি জয়, জয়াই অসম।